মাটিৰ পটাত যদিহে আপোনাৰ নামটো এতিয়াও উঠা নাই তেতিয়াহ'লে আপুনি ঘৰতে বহি নিজৰ নামত উত্তৰাধিকাৰী সূত্ৰে নামজাৰি কেনেকৈ কৰিব তাৰ সম্পূৰ্ণ ভিডিঅ' আজি মই লৈ আহিছোঁ। আপোনাৰ নামত উত্তৰাধিকাৰী সূত্ৰে নামজাৰি কৰিবলৈ যাওঁতে ডকুমেণ্টছৰ ভিতৰত প্ৰথমে আপোনাৰ দেউতাৰ ডেথ চাৰ্টিফিকেটখন লাগিব, লিগেল হেয়াৰ চাৰ্টিফিকেট যদি আছে সেইখন লাগিব। লিগেল হেয়াৰ চাৰ্টিফিকেটখন যদি আপুনি এতিয়ালৈকে বনোৱা নাই তেতিয়াহ'লে গাঁও প্ৰধানৰ পৰা এখন উত্তৰাধিকাৰী সূত্ৰে প্ৰমাণপত্ৰ লিখা লৈ আহিব লাগিব। নেক্সট অল ডকুমেণ্টছ লাগিব, যেনে আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, পান কাৰ্ড আৰু 25 চনলৈকে খাজানা দিয়াৰ ৰিচিপ্টটো লাগিব। চাৰ্টিফাইড জমাবন্দী কপিটো লাগিব, যদিহে আপোনাৰ চাৰ্টিফাইড জমাবন্দীটো এতিয়ালৈকে উলিওৱা নাই। মই এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনৰ তলত লিংকটো দি দিম জমাবন্দী কেনেকৈ উলিয়ায়। ইয়াতে এটা কথা, যদিহে আপোনাৰ দেউতাৰো নামটো জমাবন্দীখনত এতিয়ালৈকে উঠা নাই তেতিয়াহ'লে আপুনি প্ৰথমে দেউতাকৰ নামটো আপুনি জমাবন্দীত উঠাই ল'ব লাগিব। তাৰপিছত ষ্টেপ বাই ষ্টেপ নামবোৰ উঠাব লাগিব। তাৰ কাৰণে আপোনাৰ আজু ককাৰ ডেথ চাৰ্টিফিকেটখন লাগিব। সেই আজু ককাৰ ডেথ চাৰ্টিফিকেটখন আপুনি গাঁও প্ৰধানৰ পৰা লিখা লৈ আহিব পাৰিব। আৰু ইয়াতে নেক্সট ইম্পৰ্টেণ্ট এটা কথা, আপুনি উত্তৰাধিকাৰী সূত্ৰে নামজাৰি কৰিবলৈ যাওঁতে আপোনাৰ দেউতাৰ পিতেক কেইজন আৰু দেউতাৰ ছোৱালী কেইজন বিয়া হওক বা নহওক কোনো কথা নাই, সকলোৰে নাম লাগিব। এই সকলোবিলাক ডকুমেণ্টছ আপুনি গোটাই ল'ব, এটা PDF ফাইল কৰি ফৰ্মেট কৰি আপুনি থৈ ল'ব। তাৰপিছত আপুনি নামজাৰিটো এপ্লাই কৰক। তো তেতিয়াহ'লে ব'লক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। মোবাইল বা কম্পিউটাৰত আপুনি গুগল ক্ৰমটো খুলি ল'ব। তাত আপুনি সেৱা সেতু চাৰ্চ কৰিব। সেৱা সেতু চাৰ্চ কৰি আপুনি এণ্টাৰ কৰিব। ইয়াত যিটো প্ৰথম লিংক দেখা পাইছে সেইটোত আপুনি এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত লগইন এণ্ড ৰেজিষ্টাৰত যাব, ওপৰৰ লিংকটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চিটিজেন চিলেক্ট কৰিব। চিটিজেন চিলেক্ট কৰাৰ পিছত অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত আপুনি এইটো তলত দেখিছে নিউ ইউজাৰত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি যি মোবাইলটোৰ পৰা আপুনি আইডিটো ক্ৰিয়েট কৰিব বিচাৰিছে সেইটো আপুনি এবাৰ ক্লিক কৰি ল'ব। ক্লিক কৰি আপুনি তাত যাব, OTP জেনেৰেট কৰিব। আপোনাৰ মোবাইলত এটা OTP আহিব। তেতিয়া OTPটো আপুনি গোটেই OTPটো ফিল কৰিব। ইয়াত আপুনি OTPটো ইয়াত ভেৰিফাই কৰি ল'ব। তাৰপিছত আপোনালোকৰ এটা যিটো আপোনাৰ নাম হয় সেই আপুনি ইয়াত নামটো চাৰ্চ কৰিব। মই এনে জেনুৱেলি এটা নাম দি দিছোঁ। ইয়াত নামটো দিয়াৰ পিছত আপুনি ইয়াত জেণ্ডাৰটো চিলেক্ট কৰিব। জেণ্ডাৰটো চিলেক্ট কৰাৰ পিছত ডেট অফ বাৰ্থ দিব। কোনটো ডেট অফ বাৰ্থ বা ডেট অফ বাৰ্থটো আপুনি আনুমানিকো দিব পাৰে, যিটো মনৰ ইচ্ছা আপুনি নিজে এটা দি দিব। ইউজাৰৰ এটা পাৰ্চনেল মেছেজ দিব। তাৰপিছত আপোনালোকে এটা ইউজাৰ নেম দিব। ইউজাৰ নেমটো আপোনাৰ নামৰ 4টা আখৰ আৰু পিছফালে 2-4টা সংখ্যা লগাই দিব, 1 2 3 4 কিবা এটা লগাই দিব। নেক্সট আপুনি এটা ষ্ট্ৰং পাছপৰ্ট দিব। নিজে ক্ৰিয়েট কৰি ল'ব পাৰে বা ইয়াৰ পৰা ডাউনলোড কৰি ছেভ কৰি থ'ব পাৰে। আপুনি পাছপৰ্টটো দিব। পাছপৰ্টটো দিয়াৰ পিছত ইয়াত কি প্লাছ মাইনাছ কৰিবলৈ দিছে তাৰ এনচাৰটো আপুনি ইয়াত ফিল কৰিব। ফিল কৰাৰ পিছত আপুনি টিক মাৰ্কত ক্লিক কৰি চাইন আপ কৰিব। চাইন আপ কৰাৰ পিছত একচেপ্ট কৰিব। প্ৰথমে আপুনি আইডিটো লগইন কৰি ল'ব। লগইন কৰাৰ পিছত এনেকৈ আপুনি পেজটো দেখা পাব। ইয়াত আপুনি মিউটেশ্যন বুলি টাইপ কৰিব। তাৰপিছত মিউটেশ্যন বাই ৰাইট অফ ইনহেৰেঞ্চত যাব। ইয়াত এপ্লাই বুটানটোত ক্লিক কৰিব। এপ্লাই বুটানটোত ক্লিক কৰাৰ পিছত এইটো দেখিছে ইয়াত ডকুমেণ্টছত গেট ষ্টাৰ্টেড কৰিব। তাৰপিছত আধাৰ কাৰ্ড দি কৰিব বিচাৰিছে নে পান কাৰ্ড দি? যদি আধাৰ কাৰ্ড দি আপুনি কৰিব বিচাৰিছে তেতিয়াহ'লে আধাৰ নাম্বাৰটো ভৰাব। তাৰপিছত আধাৰটো ভেৰিফাই কৰি ল'ব। এটা OTP আহিব। সেই OTPটো আপোনাৰ মোবাইলত যাব। সেই মোবাইলটো আপুনি OTPটো ভেৰিফাই কৰি ল'ব। তাৰপিছত অকণমান সময় ৱেইট কৰিব। ইয়াত এনেকৈ আহি যাব। তাৰপিছত নেক্সট বুটামটোত ক্লিক কৰিব। নেক্সট আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব। তাৰপিছত চাৰ্কল অফিচটো চিলেক্ট কৰিব। আপুনি টাউনত কৰিব বিচাৰিছে নে গাঁৱত কৰিব বিচাৰিছে? যদি গাঁৱত কৰিব বিচাৰিছে তেতিয়াহ'লে গাঁৱৰ প্ৰথম আখৰটো মাৰি গাঁওখন বিচাৰি ল'ব। ইয়াত আপুনি পটাত জমাবন্দীত থকা দাগ নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব। ইয়াত এণ্টাৰ কৰাৰ লগে লগে দাগত কিমান মাটি আছে আহিব। তাৰপিছত উত্তৰাধিকাৰী সূত্ৰে আপুনি কৰি নেক্সট কৰিব। তাৰপিছত নামটো ইয়াত চিলেক্ট কৰি ল'ব, কাৰ নামৰ পৰা আপুনি মিউটেশ্যন কৰিব বিচাৰিছে। ইয়াত আপুনি নামটো থাকিব অসমীয়াত টাইপ কৰিব লাগিব। প্ৰত্যেকটো ক্ষেত্ৰত ইংলিছত থাকিব। নেক্সট আকৌ অসমীয়াত আপুনি টাইপ কৰিব লাগিব। ইয়াত আপুনি দেউতাৰ নামটো টাইপ কৰিব লাগিব। সকলোবিলাক আপুনি শুদ্ধকৈ ইয়াত টাইপ কৰি ল'ব। কাৰ নাম কি হয় আপুনি শুদ্ধকৈ টাইপ কৰি এবাৰ কপি কৰি থৈ দিব পাৰে, তাত কোনো কণ্ডিশ্যন। ইয়াত এড্ৰেছটো ভৰাই ল'ব। তাৰপিছত নেক্সট কৰিব। তাৰপিছত নিউ এপ্লিকেণ্ট, এড মোৰ এপ্লিকেণ্টত যাব। ইয়াত ন' কৰিব। তাৰপিছত নেক্সট কাৰ নাম ভৰাব বিচাৰিছে সেইটো আপুনি ইয়াত ইংলিছত টাইপ কৰিব লাগিব। তাৰপিছত অসমীয়াত টাইপ কৰিব লাগিব। প্ৰথমতে ইংলিছটো আহিছিলে এইটো কাৰণে, কাৰণ আধাৰ কাৰ্ড দি কৰা হৈছিলে যে সেইকাৰণে আপোনাৰ ইংলিছত নামটো আহি গৈছে, কিন্তু অসমীয়াটো আপুনি নিজে এবাৰ টাইপ কৰিব লাগিব। মেল ফিমেল চিলেক্ট কৰিব। ডেট অফ বাৰ্থটো দিব। এড্ৰেছটো দিব আৰু মোবাইল নাম্বাৰটো অট'মেটিকেলি আহিবই বাৰু। পান কাৰ্ড দি কৰিলে বা আধাৰ কাৰ্ড দি কৰিলে আহিয়ে যাব। তাৰপিছত ছেভ এপ্লিকেণ্ট কৰি আপুনি যিমানকেইজন মানুহৰ নাম ভৰাব বিচাৰিছে
মানে কাৰ নামত আপুনি মিউটেশ্যন কৰিব বিচাৰিছে সকলোৰে নামটো ইয়াত ভৰাই ল'ব। এনেকৈ সেম কণ্ডিশ্যন আপুনি সেভ এপ্লিকেণ্ট কৰি আকৌ নেক্সট কৰিব যদি থাকে। ইয়াতে এটা ইম্পৰ্টেণ্ট কথা হয়, এটা মানে কি হয়, এখন পটা সেই পটাখন সৃষ্টি হ'বলৈ কেইবাটাও দাগ লাগে। কেতিয়াবা এখন পটাত এটা দাগো থাকিব পাৰে, কেতিয়াবা দুটাও থাকিব পাৰে, 10টাও থাকিব পাৰে। সেই আপুনি যদি মানে নামজাৰি কৰিব বিচাৰিছে, আপুনি প্ৰত্যেকটো দাগ এগেইনষ্টত আপুনি নামজাৰি কৰিব লাগিব, উত্তৰাধিকাৰী সূত্ৰে নামজাৰি, সেইটো আপুনি চাই ল'ব। ইয়াত আপুনি ডকুমেণ্টছবিলাক দি দিব, আপলোড কৰিব, মানে কি ডকুমেণ্টছ কেনেকৈ দিব লাগে আপুনি ইয়াত চাই ল'ব। ডেথ চাৰ্টিফিকেট দিব লাগিব, ডেথ চাৰ্টিফিকেটখন আপুনি ইয়াত আপলোড দিব। নেক্সট আহিব লিগেল হেয়াৰ চাৰ্টিফিকেটখন আপুনি দিব। তাৰপিছত খাজানা ৰিচিপ্টটো 25ৰ আপডেট কপিটো লাগিব, ইয়াত জমাবন্দী কপিটো লাগিব, বা চেল্ফ ডিক্লেৰেশ্যন কিবা এটা কপি বনাই থ'লেও থ'ব পাৰে। ইয়াত গোটেইকেইটাতে টিক মাৰ্ক কৰি এবাৰ 3টা থাকে, 3টা টিক মাৰ্ক কৰি আপুনি নেক্সট কৰিব। নেক্সট বুটামটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত আপুনি ইয়াত দেখিব পাৰিব কাৰ নাম আছে। যদি নাম ভুল হৈছে আপুনি আকৌ শুদ্ধ কৰি ল'ব। যদি চব ঠিকে আছে টিক মাৰ্ক কৰি আপুনি ফিনিছ কৰিব। ফিনিছ কৰাৰ পিছত আপুনি সেম কণ্ডিশ্যন পে'মেণ্ট গেটৱে কৰি আপুনি পে'মেণ্ট কৰিব লাগিব। ইয়াত পে'মেণ্ট গেটৱে চিলেক্ট কৰিব, কানাডা বেংক PG চাৰ্চ কৰি গ্ৰীণ বুটামটোত ক্লিক কৰিব। তাৰপিছত GRN নাম্বাৰটো ক্ৰিয়েট হ'ব। ক্ৰিয়েট হোৱাৰ পিছত আপুনি অলপ সময় ৱেইট কৰিব। ইয়াত টিক মাৰ্কটো ক্লিক কৰি তলত দেখা পাইছে, এইটো টিক মাৰ্কটো ক্লিক কৰি আপুনি কনফাৰ্ম পে' কৰিব। পে' কৰাৰ পিছত লিভ কৰিব। লিভ কৰাৰ পিছত আপুনি ইয়াত দুটা অপশ্যন থাকে, আপুনি UPI দিও কৰিব পাৰে, QR ডিছপ্লে দিও কৰিব পাৰে। QR কোডটো আপুনি জেনেৰেট কৰি ল'ব। ইয়াত মই যেনেকৈ কৰিছোঁ আপুনি A to Z কৰিব, তেতিয়া বেছি সময় নালাগে। পে'মেণ্টটো কৰাৰ পিছত আপোনাৰ এনেকৈ একনলেজমেণ্টটো আপুনি পাই যাব। লগতে তলত গেট একনলেজমেণ্ট কৰিলে আপুনি একনলেজমেণ্টটো পাই যাব। এইটোৱে হ'ল সম্পূৰ্ণ প্ৰচেছ, আৰু বেলেগ ইয়াৰ পদ্ধতি নাই। আপুনি ঘৰতে বহি এপ্লাই কৰিব পাৰিব। চিটিজেন IDটো আপুনি নিজে ঘৰত ক্ৰিয়েট কৰি ল'ব। সকলো ডকুমেণ্টছ আপুনি শুদ্ধকৈ দিলে কেছটো পাছ হ'বই। তাৰপিছত নামজাৰি হৈ যাব। যদি আপোনাক ইমাৰ্জেঞ্চি লাগে আপুনি অফিচৰ যুগত আপুনি কথা পাতিব পাৰে। তো যদিহে ভিডিঅ'টো চাই অকণমান হ'লেও বুজি পালে বা ভাল পালে, তেতিয়া আপুনি চেনেলটো লাইক এটা কৰি ছাবস্ক্ৰাইব কৰি থ'ব। এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' মই আপোনালোকলৈ লৈ আহি থাকিম। আৰু যদিহে কিবা বুজি নাপালে আপুনি মোক কমেণ্ট কৰি জনাওক, কি বুজি নাপালে মই ডেফিনেটলি সহায় কৰিবলৈ চেষ্টা কৰিম।